আজি আমি উপস্থিত আছোঁ বিএইচ কলেজৰ ইংৰাজী বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক শ্ৰীযুত ৰবীন ভট্ট ছাৰৰ ওচৰত। আমি ৰবীন ভট্ট ছাৰৰ লগত তেওঁৰ জীৱন আৰু কৰ্মৰাজি সম্পৰ্কে কিছু কথা পাতিম। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানত স্বাগতম জনাইছোঁ। নমস্কাৰ, নমস্কাৰ, ধন্যবাদ। মোৰ জন্ম 1952 চনৰ 20 মাৰ্চত হেলোচা গাঁও, অবিভক্ত কামৰূপ জিলাৰ হেলোচা গাঁও, আৰু বৰ্তমান নলবাৰী জিলাৰ প্ৰত্যন্ত। আপুনি আপোনাৰ দেউতাই কি কৰিছিল? মোৰ দেউতা আছিল এজন স্বাধীনতা সংগ্ৰামী। তেওঁ 2 বাৰ জেল খাইছিলে ব্ৰিটিছৰ আমলত। তেওঁ কেইবাবাৰ চাকৰিৰ সুবিধা পায়তো চাকৰি কৰা নাছিল, কাৰণ সেই সময়ত পৰাধীন ভাৰত আছিল। আৰু তেওঁ ডুমডুমা, আপাৰ আছাম ডুমডুমা যে আছে, ডুমডুমাৰ মিউনিচিপালিটিৰ তেওঁ চেয়াৰমেনো হৈছিলে। কিন্তু যেতিয়া 1950 চনৰ ভূমিকম্প হয়, ভূমিকম্পৰ পিছত ডুমডুমাৰ পৰা মোৰ বাইদেউ 3জনী তাত জন্ম হৈছিলে, আৰু তাৰপিছত তেওঁ নিজৰ ঘৰলৈ, গাঁৱলৈ তেওঁ ঘূৰি আহিছিলে। তেওঁ সেই সময়ত, মোৰ এজন মাজু খুৰা আছিলে, তেওঁৰ নাম আছিল উদয় ভট্টাচাৰ্য। তেওঁ বিয়া কৰাইছিলে সেই তেওঁ পানীতোলাত, তেওঁৰ মানে আয়ুৰ্বেদিক এটা ফাৰ্মাচী এটা আছিলে। আৰু মোৰ দেউতাই সেই সময়ত গৈছিলে বিজনেছ পাৰ্পাছৰ কাৰণেতো, চাকৰি নকৰিলে, ঘৰখন চলোৱাৰ কাৰণে বিজনেছৰ সম্পৰ্কত তেওঁ হৰিহৰ চৌধুৰী নামৰ এজন বিখ্যাত এজন ব্যৱসায়ীৰ হেৰিত কাম কৰিবলৈ তেওঁ গৈছিলে। আৰু মোৰ সেই উদয় ভট্ট যিজন মোৰ খুৰা, সেই খুৰাই বিয়া কৰাইছিলে অসমীয়া কথাছবি জগতৰ বিখ্যাত নায়িকা অনুপমা ভট্টাচাৰ্য। কিন্তু অনুপমা ভট্টক বিয়া কৰাৰ পিছত, তেওঁ বিয়া কৰাই ঘৰলৈ যেতিয়া আমাৰ গাঁৱৰ ঘৰলৈ তেওঁ আহে, তাৰ এমাহৰ পিছতে তেওঁ সেই সময়ত হান্নিপাত বুলি এটা জ্বৰ আছিলে, সেই জ্বৰত, হান্নিপাত জ্বৰত তেওঁৰ মৃত্যু হৈছিলে। মোৰ খুৰা, তেওঁ, মই দেখা নাই তেওঁক। তাৰপিছত মোৰ জন্ম, মোৰ শৈশৱৰ শিক্ষা হ'ল হেলোচা গাঁৱৰে যিখন প্ৰাইমাৰী স্কুল, তাতে মোৰ শৈশৱৰ শিক্ষা হৈছে। আৰু হেলোচা এম ই স্কুল যিখন হৈছিল 1961, সেইখনতে মই 1964লৈকে মই এম ই স্কুল পাছ কৰিছিলোঁ। তাৰপিছত ওচৰৰ সৰ্থেবাৰী হাইস্কুলত মই পঢ়া শুনা কৰিলোঁ। আৰু ক্লাছ 10ৰ যিটো মোৰ ফাইনেল পৰীক্ষা, সেই পৰীক্ষাটো সেই সময়ত নমাতি, আমাৰ টিহুৰ ওচৰত নমাতি বুলি এখন জেগা আছে, নিজ নমাতি, সেই নমাতিত এখন স্কুল হৈছিলে, কিন্তু বহুত বছৰ তাৰ পৰা ফাৰ্ষ্ট ডিভিজন পোৱা নাছিল কোনো ল'ৰা ছোৱালীয়ে। গতিকে তাৰে এজন কেশৱ তালুকদাৰ নামৰ মানুহ এজনে মোক খুব জোৰ কৰি তেওঁ সেই স্কুললৈ মোক লৈ গৈছিলে। আৰু প্ৰভুৰ কৃপাত মই তাৰ পৰা প্ৰথমজন ফাৰ্ষ্ট ডিভিজনাৰ হিচাপে সেই স্কুলৰ পৰা মই পাছ কৰিছিলোঁ। আৰু সেই বছৰে সেই স্কুলখনে চৰকাৰৰ পৰা মানে চৰকাৰী অনুদান পাবলৈ সক্ষম হৈছিলে। এইটো 1970 মই মেট্ৰিক পাছ কৰিলোঁ। মেট্ৰিক পাছ কৰি মই কটন কলেজত মই অধ্যয়ন কৰিলোঁ। 70ৰ পৰা 74লৈ মই কটন কলেজত পঢ়িলোঁ। 75-76 মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মই মোৰ স্নাতকৰ ডিগ্ৰী, অৰ্থাৎ মই পষ্ট গ্ৰেজুৱেশ্যন কৰিলোঁ। আৰু মোৰ ৰিজাল্ট ওলোৱাৰ আগতেই আহি মই বি এইচ কলেজত মই টিচাৰ হিচাপে জইন কৰিলোঁ। তাৰমানে আপুনি গুৱাহাটীৰ পৰা মই ডাইৰেক্টলি বৰপেটা, কাৰণ সেই সময়ত মই পৰীক্ষা বহুত হাঁহি উঠে। পৰীক্ষা দিয়াৰ বহুদিন আগৰ পৰাই মানে আমাৰ হেড অফ ডিপাৰ্টমেণ্ট ৰুণীন্দ্ৰ নাৰায়ণ গোস্বামী আৰু প্ৰিন্সিপাল এছ এন দাস ছাৰে মোৰ পিছত এনেকৈ লাগিল, কাৰণ সেই সময়ত এটা কথা আছিলে কি মানে কোনো ছাবজেক্টত যদি ইউ জি চিয়ে কৰি দিছে, ধৰি দিয়া যিটো নৰ্মছ ফিফ্থ বি ইন দি 7-point স্কেল, সেই স্কেলৰ মানুহে সেই সময়ত ইংৰাজী বিষয়ত বিচাৰি পোৱা খুব কঠিন আছিলে। আৰু যদি ডিপাৰ্টমেণ্টত সেই কোৱালিফিকেশ্যনৰ মানুহ নাপায়, তেতিয়াহ'লে বি এইচ কলেজত হেৰি কৰিব নোৱাৰে, ইংলিছ মেজৰ খুলিব নোৱাৰে। গতিকে মই অহাৰ পিছত আমি ইংলিছ মেজৰ আৰম্ভ কৰোঁ। ফাৰ্ষ্ট ইয়েছ আপোনাৰ আগত ইংলিছ মেজৰ নাছিলে? নাছিলে।
তো আচ্ছা আপনি যেতিয়া কর্মবাজাত পড়াশোনা করে হয় তেতিয়া এটু 72 এর পড়া এটু 1970 পড়া 1974 74 তেতিয়ার অসমৰ পৰিবেশ মোৰ কটন কলেজত মই পাস মোৰ লগত পঢ়িছিলে হেমত কিৰীপ চলিয়া সবাই নাম শুনিছে তেওঁৰ শান্তনু ঠাকুৰ মদন শৰ্মা যি এতিয়া তেজপুৰ ইউনিভাৰ্চিটিত তেওঁ প্ৰফেচাৰ আছিলে ইংলিছৰ তেনেকৈ বহুত নাম আছে অৰুণ কুমাৰ বৰঠাকুৰ এতিয়া মুম্বাই হাইকোৰ্টত তেওঁ ওকালতি কৰে এনেকৈ বহুত বন্ধু আছিলে মোৰ মানে ক'ব গ'লে এখন বহুত দীঘল লিষ্ট হ'ব আৰু কেইবাজন পিছৰ ফালে আই এ এছ কেইবাজন বস্তু যেনেকুৱা হিমাংশু প্ৰসাদ দাস বা তেনেকুৱা ধৰণৰ আৰু আৰু এনেও লগত স্বপ্ননীল বৰুৱা তৰুৱা এইবিলাক মোৰ লগত বন্ধু আছিলে বহুত কেইবাজন বন্ধু কাৰণ নামটো শেষ কৰিব নোৱাৰি বহুত তেনেকুৱা বন্ধু আছে আপোনাৰ স্কুলীয়া জীৱনত আপোনাৰ তেনে এনে কোনো শিক্ষাগুৰু যাৰ কথা বা যাৰ ভূমিকা যাৰ অৱদান আপোনাৰ জীৱনত খুব গভীৰভাৱে দেখা পাব নিশ্চয় নিশ্চয় মোৰ স্কুলীয়া জীৱনৰ যিবিলাক মোৰ শিক্ষক সেইবিলাকৰ পৰা মই যিখিনি আহৰণ কৰিলোঁ সিয়েই মোৰ একচুৱেলি অনুপ্ৰেৰণাৰ মূল বুলি ক'ব লাগিব সেয়েহে মোৰ আমাৰ যিজন হেডমাষ্টৰ আছিলে চন্দ্ৰমোহন শৰ্মা তেওঁ মোৰ অলপ ৰিলেশ্যন আছে দাদা বুলি মাতিছিলোঁ চন্দ্ৰমোহন শৰ্মা একজন অসমৰ অতি গুণী জ্ঞানী মানুহ তেওঁ কেলকাতা ইউনিভাৰ্চিটিত মেথমেটিক্সত 100ৰ ভিতৰত 100 পাইছিলে 100ৰ ভিতৰত 100 পোৱা মানুহ আছিলে সংস্কৃত ইংলিছ আৰু মেথমেটিক্সৰ তেওঁ যাদুকৰ আছিলে সেইজন মানুহ আৰু সংস্কৃতৰ যিজন মোৰ শিক্ষক আমি একচুৱেলি দেউচাৰ বুলি মাতিছিলোঁ সতীশ চন্দ্ৰ শৰ্মা তেওঁ মোক অত্যন্ত মৰম কৰিছিলে আৰু একচুৱেলি মই ক'ব খোজা নাই কিয় কাৰণ প্ৰত্যেকজন টিচাৰকে মই সমানে হওক ভক্তি কৰিছিলোঁ গতিকে দুজনমান মানুহৰ নাম ক'লে সেই একজন বা দুজন মানুহৰ কথা ক'লে মই ভাল নাপাম নামবিলাক বহুত দীঘলীয়া হ'ব কলেজীয়া জীৱনত মই বহুত মোৰ মানে কলেজীয়া জীৱনততো মই মানে আৰু মই নকওঁ এইখিনি কাৰণ ছায়েন্সৰ পৰা আৰম্ভ কৰি মইতো আছিলোঁ আৰ্টছৰ ল'ৰা আছিলোঁ ছায়েন্সৰ পৰা আৰম্ভ কৰি আৰ্টছৰ পৰা আৰম্ভ কৰি চব টিচাৰে মোক ভাল পাইছিলে যেনেকৈ মই দুৰ্গা দাস ছাৰৰ কথা কওঁ মেথমেটিক্সৰ মানুহ প্ৰকাণ্ড গুফিয়া মানুহ সদায় চিগাৰ খাই থাকে মোক কান্ধত ধৰি তেওঁ লৈ যায় কয় এই ৰবীন আহাচোন আহা কথা পাতোঁ হা তাৰপিছত মই কওঁ আজি আৰু আৰ্টছৰো আমাৰ নৱকান্ত বৰুৱা ছাৰৰ নিচিনা ছাৰৰ তলত মই মোক নৱকান্ত বৰুৱা ছাৰে মোক পালোৱান বুলি মাতিছিল মোক দেখা পালে কয় এই পালোৱান এইফালে আহা গতিকে নৱকান্ত বৰুৱা ছাৰ দেৱেন দত্ত ছাৰ অমৰেন্দ্ৰ শৰ্মা ছাৰ এনেকুৱাকৈ হোষ্ট অফ টিচাৰে মোক যিমানখিনি মৰম কৰিছিল সেই মৰমৰ প্ৰতিদান মই এই জীৱনত নহয় অহা জীৱনতো দিব নোৱাৰিম আচ্ছা ছাৰ মই আপোনাক এইটো প্ৰশ্ন খুব কৰিব মন গৈছে সেইটো হ'ল তেতিয়া আপোনালোকৰ শিক্ষক আৰু ছাত্ৰৰ যিটো শিক্ষা সম্পৰ্ক সেই সম্পৰ্ক আৰু আজিৰ সম্পৰ্কৰ মাজত সেই সময়ত শিক্ষক আৰু ছাত্ৰৰ সম্পৰ্কটো এইটো যে 9টা বজাত যদি ক্লাছ থাকে আমি 9টা বজাৰ ক্লাছত সোমাব লাগিব প্ৰবীণ গগৈ ছাৰ আজি ঢুকাই গ'ল তেওঁ নাই প্ৰবীণ গগৈ ছাৰৰ ভৰি ধৰি মই এতিয়াও তেওঁক সদায় আত্মাৰ কাৰণে মই তেওঁৰ আত্মাৰ শুদ্ধিৰ কাৰণে মই হেৰি কৰোঁ যে প্ৰবীণ গগৈ ছাৰ আছিল এনেকুৱা এজন মানুহ ক্লাছত সোমাইয়ে তেওঁ আমাক আৰম্ভ কৰি দিয়ে টেম্পেষ্ট আৰম্ভ কৰিব ডিয়াৰ বুটাচ আৰম্ভ কৰি দিব বাকী টিচাৰবিলাকৰ লগত আমাৰ এনেকুৱা এটা সম্বন্ধ যে পিতা আৰু পুত্ৰৰ সম্বন্ধ চাদা খোৱা চিগাৰেট খোৱা কিবা খোৱাটো বহুত দূৰৰে কথা আনকি ছাৰসকলৰ লগত আমি চকুৱে চকুৱে কথা নকওঁ কিন্তু ছাৰে ছাৰবিলাকে আমাক সাৱটি লয় এই আহাচোন আহা কিবা প্ৰব্লেম হৈছে নেকি আনকি মই এজন এতিয়াও আছে সেইজন ছাৰ ৰবীন গোস্বামী তেওঁ দেলহীৰ পৰা দেলহী ইউনিভাৰ্চিটিৰ পৰা পাছ কৰি আহি এই কটন কলেজত সোমাইছিলে ছাৰৰ পৰা আমি কিবা শিকিব লাগিলে তেওঁক লগ পোৱা টান তেওঁ বিভিন্ন ক্লাছ কৰি দৌৰি থাকে গতিকে তেওঁক আমি চাৰ্কুল কৰি লওঁ ছাৰ মাজত থিয়ৰি থাকে আমি 10জনমান ল'ৰাই চাৰ্কুল কৰি লওঁ কাৰণ নহ'লে পলাই যায় মানুহজন বোলে ছাৰ বোলে কি বোলে এইখিনি বস্তু আমাক বুজাব লাগে এই তোমালোকে মোক মাৰি দিলা মোৰ ক্লাছ এটা মানে ছাৰ কৰি দিবই লাগিব হাতত আমি বহি লওঁ আৰু আমি নোট কৰি যাওঁ সেই মানুহজন এতিয়াও আছে তেওঁলৈকেও মোৰ এই শিক্ষক দিৱসৰ সময়ত তেওঁলৈ মোৰ সশ্ৰদ্ধ প্ৰণাম থাকিল আৰু
বহুকেইজন মোৰ অত্যন্ত মৰমৰ ছাৰ যিবিলাক আজি ঢুকাই গ'ল তেওঁলোকৰ আত্মাৰ সদগতি হওক এইখিনি মই কামনা কৰিছোঁ আজি পুণ্যতিথিৰ দিনাখন। আৰু মই এটা কথা ক'ব খোজোঁ যে সেই সময়ৰ শিক্ষা পদ্ধতিটোত আমি ক্লাছ নকৰা বুলি আমি কোনোদিন ক'ব নোৱাৰোঁ। আমাৰ ক্লাছ মিছ যোৱা মানে সেইটো আমাৰ কাৰণে এটা ভয়ংকৰ কথা। আমি ক্লাছ যদি মিছ কৰোঁ তেতিয়াহ'লে আমাৰ নাম পৰ্যন্ত জানে টিচাৰে পিছদিনাখন উঠাই আমাক সোধে তুমি কিয় নাহিলা বুলি। গতিকে আমাৰ কথা আছিল আমাৰ শিক্ষা লাইব্ৰেৰী, তাৰপিছত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত আমি যাই প্ৰায়ে সময় কটাইছিলোঁ আৰু তাৰপিছত আমি ঘৰলৈ ঘূৰি আহিছিলোঁ। তাতে আমি ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত প্ৰায়ে আমি মুনীন বৰকটকী ছাৰক লগ পাইছিলোঁ। মানে মুনীন বৰকটকী ছাৰ এজন অসমৰ অত্যন্ত অধ্যয়নপুষ্ট মানুহ। প্ৰায়ে আমি ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত তেওঁক বহি থকা দেখা পাওঁ, মস্ত শকত মানুহজন বহি থাকে আৰু আমিও তাত কিবাকিবি নোট কৰোঁ, কৰি পেলাই আমি গুচি যাওঁ। আমাৰ ভয় লাগে মুনীন বৰকটকী ছাৰক। কিন্তু সেই সময়ৰ শিক্ষা পদ্ধতিটো অলপ বেলেগ ধৰণৰ আছিল। তেতিয়া আজিৰ নিচিনাকৈ তুমি মোক যিটো সুধিছা এই যিবিলাক মানে যিবিলাক ঘটনা তোমালোকে বৰ্তমান দেখা পাই আছা, ল'ৰা ছোৱালী পঢ়াত মন নাই, চিগাৰেট খাই, মাদক দ্ৰব্য খাই, এইবিলাকতো আমি নাজানিছিলোৱে। আৰু সঁচা কথাত ক'ব গ'লে আমি কনষ্ট্ৰাকটিভ লাইনত আছিলোঁ। আমি কবিতা লিখিছিলোঁ, আমি গল্প লিখিছিলোঁ, আমি বিভিন্ন পুৰস্কাৰ পাইছিলোঁ সেইবিলাকত। আৰু আমাক সেইবিলাকৰ কাৰণে আমাক এতিয়াও মানে মোৰ ভাল লাগে এইটো কথা যে যিখন চেণ্টেনাৰী চেলিব্ৰেশ্যনৰ যিখন কটনৰ পৰা যিখন কিতাপ এখন বাহিৰ হৈছিল তাত অভাগাৰ নামটো তাতে আছে, ফ্ৰম দি লিটাৰেৰী ছেকশ্যন। তাৰপিছত আপুনি বাহিৰে বাহিৰে বি এইচ কলেজলৈ আহিল, বি এইচ কলেজৰ কেনেকৈ আহিল, কি ঘটনা? অলপ বি এইচ কলেজত অহাটো মোক ক'লোৱে নহয় লগতে মুনীন গোস্বামী আৰু প্ৰিন্সিপালে মোক বহুত মানে টেলিগ্ৰাম পঠাই কিবা পঠাই মানে মই পৰীক্ষা মই পাছ নকৰাতে মই আহিবলগীয়া হ'ল। আহি সোমালোঁ কলেজত। তেতিয়া বি এইচ কলেজখন মানে কি যদিও এখন ধুনীয়া ভাল কলেজ, কাষত মানুহ চানুহ নাছিল, একদম একদম মানে খালি জেগা আছিলে বি এইচ কলেজ। তেতিয়া সেই পথাৰৰ মাজত, এ ৰাইট, পথাৰৰ মাজত। এতিয়া পথাৰৰ মাজত আহি আমি এটা হোষ্টেল আছিলে, টিচাৰ্ছ হোষ্টেল, তাত আমি কেইবাজন টিচাৰ একেলগে থাকোঁ, 12 জনমান টিচাৰ। আৰু সেই সময়ত মানে কথাটো হৈছে কি, এম এ পাছ কৰাৰ পিছত কেইদিনমান ৰং ধেমালি কৰিম ফুৰিম সেইখিনিও মই নাপালোঁ, কাৰণ মই লগে লগে আহি কলেজত জইন কৰিব লাগিল। আৰু কলেজত জইন কৰাৰ দিনৰ পৰা মই ডেইলি 6টাকৈ ক্লাছ কৰিছিলোঁ। আৰু মোৰ যিমান পুৰণা ষ্টুডেণ্টে জানে, যিমান পুৰণা টিচাৰ আছে তেওঁলোকে জানে, মই ডেইলি 6টাকৈ ক্লাছ কৰিছিলোঁ। আৰু মোৰ যদি এটা ক্লাছ নহয় তেনেহ'লে প্ৰিন্সিপালে হাহাকাৰ লগাই দিয়ে, ক্লাছ কৰিবলৈ কিয় কৰা নাই ভক্তৰ ক্লাছ। তে মই ক্লাছ কৰিছিলোঁ তেনেকৈ। আৰু ক্লাছ কৰি পেলাই মই কৰ্পৰেট লাইফতো সোমাই গৈছিলোঁ। কৰ্পৰেট লাইফত মানে লিখা পঢ়া, কলেজত যিমানবিলাক মানে অনুষ্ঠান হৈছিল, ফ্ৰেছাৰ্ছ হোষ্টেলেই হওক বা কলেজ সপ্তাহে হওক, এইবিলাকৰ বিভিন্ন কামত ৰাতি 12, 2, 3 বজালৈকে থাকোঁ। আৰু সেই সময়ত মই কৰ্পৰেট লাইফ আৰু টিচিং, কাৰণ টিচিং ৱাজ মাই প্ৰফেশ্যন নট অনলি, ইট ৱাজ দি ইউ ন' ব্লাড, ইট ৱাজ দি চেণ্ট্ৰেল পইণ্ট অফ মাই লাইফ। মই এইটো বস্তু মই ক'ব ক'বই লাগিব যে মই সদায় শিক্ষকেই আছিলোঁ, আজিও মই শিক্ষক। শিক্ষকতা মোৰ জীৱনৰ এটা মানে অবিচ্ছেদ্য অংগ। আৰু সেইকাৰণে মই যিদিনাখন ৰিটায়াৰ কৰিলোঁ, ৰিটায়াৰ কৰা দিনৰ আগদিনলৈকে মই 4টাকৈ ক্লাছ কৰিছোঁ। মই সবচে ভাল পাওঁ মই শ্বেক্সপিয়াৰ, কাৰণ শ্বেক্সপিয়াৰ ক'ব লাগিলে বহুত দীঘলীয়া হ'ব। শ্বেক্সপিয়াৰক যোনে পঢ়া নাই তে পৃথিৱীৰ যিকোনো গ্ৰন্থই নপঢ়ক, মই তেওঁ বহুত কিতাপ পঢ়িছোঁ, কিন্তু শ্বেক্সপিয়াৰে মোক যিটো দিছে সেইটো কোনো লিখকে মোক দিব পৰা নাই। তাৰপিছত অসমীয়া সাহিত্যৰ ভিতৰত, অসমীয়া সাহিত্যৰ ভিতৰত মই বহুত পঢ়িছোঁ, কিন্তু মই একজন মানুহক ক'ব নোৱাৰোঁ যে তেওঁ সম্পূৰ্ণখিনি দিব পাৰিছে। মালিক ছাৰক পঢ়িছোঁ, মালিক সৈয়দ আব্দুল মালিক, তাৰপিছত হিতেশ ডেকাক পঢ়িছোঁ, সেই সময়ৰ কথা কৈ আছোঁ দেই, মই নতুনবিলাকৰ কথা কোৱা নাই। হা, পদ্ম বৰকটকীক পঢ়িছোঁ, এইবিলাক বিভিন্ন মই পঢ়িছোঁ, কোনো খেদ নাইৰ পৰা আৰম্ভ কৰি মানে শিল আৰু শিখাৰ পৰা আৰম্ভ কৰি তোমাৰ মাজনিশা তৰাই ইউচুপে, এনেকুৱা ধৰণৰ বহুত কিতাপ পঢ়িছোঁ। আপুনি ইউনিভাৰ্চিটিত মানে বিশ্ববিদ্যালয়ত পঢ়ি থকা অৱস্থাত, হয় হয়, ডক্টৰ হিৰণ গোহাঁই ছাৰ, অঁ নিশ্চয় পাইছোঁ, হিৰণ গোহাঁই ছাৰ মোৰ অতি প্ৰিয় শিক্ষক আছিলে। ছাৰে ক্লাছবিলাক কৰিছিলে, কিন্তু ছাৰৰ ক্লাছৰ লগত অলপ প্ৰব্লেম হৈছিল। আমাৰ ছাৰে সকলোবিলাক কথা অলপ লেফটিষ্ট চিন্তাধাৰাই কৰিছিলে, যেনেকৈ তেওঁ আমাক কিং লিয়াৰ পঢ়াইছিলে আৰু তেওঁ কৈছিল যে তোমালোকৰ কিং লিয়াৰখন মই 4টা ষ্টেঞ্জাৰে শেষ কৰি দিব পাৰোঁ, কিতাপখন পঢ়াৰ দৰকাৰে নাই। কিন্তু ছাৰৰ ইমান ওপৰৰ মানে পাণ্ডিত্যৰ লগত আমি সৰু ল'ৰাবিলাকে অলপ প্ৰব্লেম পাইছিলোঁ, কিন্তু হি ৱাজ এ ভেৰি গুড টিচাৰ
আর মানে একলগে এটা রুমত মানে মানে এই রুমত কলেজ ইউনিভার্সিটি কথা আছে টিউটোরিয়েল ক্লাস মানে টিউটোরিয়েল ক্লাসও করছো এই তিন ঘন্টালেক মোট দিয়ে থাকে কই থাকে মানে লিখি থাকো তেনেকাকে মানে করছো কিন্তু ইউনিভার্সিটির আটাইতকৈ মোক ইনফ্লুয়েন্স করা মানুষজন হল অমরেশ দত্ত স্যার হেড অফ দি ডিপার্টমেন্ট আসে আর দত্ত স্যারক মানে এখন কিতাপও দিছিল মানে কথা হয়েছিল কে রবি আমি দেখছি আসামি যে এত ভালো বই নেই আমার বাংলায় যেরকম ভালো বই আছে তোমাদের নেই তখন না আপনি বলবেন না স্যার আসামির আসামিজ লিটারেচার একটা বই আপনাকে দিব আমি ওইটা পরে আপনি আমাকে কমেন্ট দিবেন মই অসীমত যার হেরাল সীমা কিতাপখন দিছিলো স্যারটো গুছি গেল কিতাপখন নিশ্চয় তোর আলমারিত এটাও আছে তো স্যার আপনি কবিতাও লিখিছে লিখিছো কোন কবিতা মনত পড়ে বহু এনে কবিতাবিলাক মনত নাই কিন্তু মই তোমার নর্থ ইস্টার্ন পোয়েট্রি কম্পিটিশনত আসামিজর কম্পিটিশন মই থার্ড প্রাইজ পাইছিলো আর কলেজত বহুত প্রাইজ পাইছো সেইবিলাক বহুতে সার্টিফিকেট বিলাক আছে আর বহুত পাইছিলো আপনি কোন কবিতা সংকলন বা না মই একো উলিওয়া না বিএইচ কলেজত প্রত্যেকজন স্টুডেন্টে মোর নিজের লড়া প্রত্যেকজন ছোৱালীয়ে মোর নিজের ছোৱালী আর প্রত্যেকজন লড়াইয়ে কালিয়ে মোলৈ কিমান লড়াই যে মোক শুভেচ্ছা দিছে কিমানে কি করেছে মই এটা যদি কই এই দুজন লড়া ভাল বলে বাকিবিলাকে মোক বেয়া না পাবো জানো গতি এইটো মোক প্রবলেমত নেপেলাব সবই আনকি দুবাইত থাকা লড়া ইউকেত থাকা লড়া ইউএসএত থাকা লড়াইও মোলৈ এতিয়ালৈকে মোর লগত রিলেশন আছে এজনী ছোৱালী তমশ্রী নিরঞ্জন তাই তোমার কোম্পানি এটাত কাম করে তাই থাকে তোমার মালয় এশিয়াত কালি তাই মোলকে মেসেজ করছো বিভিন্ন লড়াই মানে তেনেকুৱা ধরনের কি হয় যে মোর লগত এটা লড়া ছোৱালীবিলাকৰ এটা মোর বহুত ডাঙর সমন্বয় এটা আর মই জানো যে এটলিস্ট সদায় মোক কই থাকে স্যার আপনার স্বাস্থ্য কেনেকুৱা আছে বুঝা নাই গতি মই এই কারণে মই কোনো লড়াক মই বিশেষ ভাল বা বেয়া বলে নকম সকলে মোর লগত কারণ বিএইচ কলেজে মই যিমান দিন কাম করেছিল কোনো লড়ার লগত মোর একটা খুঁটি খাটাও লাগা নাই প্রত্যেকটা লড়া ছোৱালীক মই নিজের বুকুর আপন করে রাখিছিল আপনি সরুতে ভাবিছিল না আপনি শিক্ষক হব বলে নাই মোর সরুতে মোর কোনো ধরনের তেনেকুৱা ধরনের মোর আইডিয়া নাছিলে কারণ মোর দেউতাই মই এম এ পাস করার পিছত মোক দিল্লিত পঠাব খুঁজেছিল আইএএস এর কারণে আর মই অলমোস্ট রেডিও হয়েছিল কিন্তু তারপর যেটা এই স্যার দুজনে অর্থাৎ মুনীন গোস্বামী আর প্রিন্সিপালে মোক ইমান টানিলে মোক দেউতাই কলে তুই যাচন কেদিন কাম করি আর কেউ তুই হেৰি কর এটা বহি ঘরতে থাকিবি দিল্লিত যাওয়া দুমাহ পাছতেই হব কিন্তু এবার যেটা ইয়াত ভরি দিল তারপর মই আর ঘুরি যাব নোৱাৰিলো তারপর মই ঘুরি যাব নোৱাৰিলো মই গোয়া মই যোৰহাট ইঞ্জিনিয়ারিং কলেজত পাইছিল কিন্তু কথাটা হল কি বিএইচ কলেজের মরমত মই যোৰহাট ইঞ্জিনিয়ারিং কলেজ যাব নোৱাৰিলো আপনি সাহিত্য ছাত্র নিশ্চয় ইউনিভার্সিটি কালত আজি আমি আপনাক আজি যেটু স্বাস্থ্য দেখা পাও যেটু চেহারা দেখা পাও আপনি সব মানে খুব ধুনিয়া আছে দেখা কালত আরো ধুনিয়া আছে তো আর জীবনত প্রেম আইছিল না কলেজে জীবন মোর জীবনত প্রেম আইছিল আইছিল মিছা কথা নকম কিন্তু প্রেমর ক্ষেত্রে মই বড় অনভিজ্ঞ আছিল আজি নিচিনা সেই সময় তোমার মানে হোটেলত নিবহুয়া বা আমি যদি কোনোবা ছোৱালীৰ লগত খোজকাঢ়া দেখা পাইছে তেতিয়াহ'লে পিছদিনাখন ডাঙৰ পোষ্টাৰ এখন আহি গ'ল যে অ' অমুক অমুকৰ লগত ফুৰিছে কিন্তু এইটো প্ৰেম আছিল কেনেকুৱা এটা গুপ্ত প্ৰেম চকুৱে চকুৱে চোৱা প্ৰেম দূৰৰ পৰা চাওঁ আৰু সেইটোৱে ভাল লাগে কিন্তু মোৰ কোনো মানে ব্যক্তিগতভাৱে তেনেকুৱা হেৰি নাছিল সেইটো নাছিল চব লৰাইয়ে থাকে এভৰিবডি নহ'লে এইটো মিছা কথা কোৱা হ'ব মানুহৰ এটা এটা ভাল নোহোৱা হৈ যায় অপূৰ্ণ মানুহ অপূৰ্ণ মানুহ মোৰ সাংসাৰিক জীৱন মোৰ সুখৰ মোৰ মিছেছ দুজনী ছোৱালী ডাঙৰজনী ছোৱালীয়ে তাই ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং পাছ কৰিলে পাছ কৰি লক্ষ্ণৌৰ পৰা এম বি এ কৰিলে কেইদিনমান এ পি ডি চিলত কাম কৰিছিল এতিয়া তাই এটা ডাঙৰ কোম্পানী এটাত আয়াৰলেণ্ডৰ কোম্পানী এটাত ইনগাৰ্চল ৰেণ্ট বুলি কয় তাত তাই কাম কৰি আছে আৰু মোৰ সৰু ছোৱালীজনী মানে তাই এতিয়া তোমাৰ গুৱাহাটী ৰয়েল গ্ল'বেল ইনষ্টিটিউট যে আছে তাত তাই ডিগ্ৰী কৰি আছে মাইক্ৰ'বায়'লজিৰ ওপৰত মাইক্ৰ'বায়'লজি তো ছাৰ আপুনি দীৰ্ঘদিন ইয়াতে কাম কৰাৰ পিছত আজি বৰপেটা বুলি নহয় বিএইচ কলেজ হ'ল নামনি অসমৰ এটা বিখ্যাত শিক্ষা
আমার প্রথমতে বৰপেটা ডিষ্ট্ৰিক্টৰ ভিতৰত একাংকিকা নাট প্ৰতিযোগিতা হৈছে। কিমান চনৰ কথা? এইটো 1980ৰ। সেই সময়ত মোৰ এজন প্ৰিয় বন্ধু আছিল, তেওঁ ঢুকালে, বিনোদ শৰ্মা বুলি। তেওঁ ইঞ্জিনিয়াৰ আছিলে, তেওঁ নাটক লিখিছিলে, তেওঁৰ লগত বহু ঠাইত নাটক কৰিছিলোঁ আমি। আৰু তেওঁৰ লগত প্ৰথম বৰপেটা ডিষ্ট্ৰিক্টৰ ভিতৰত প্ৰথম যিখন একাংক নাট প্ৰতিযোগিতা, সেইটো আমি বৰ্তমান মিউনিচিপেলিটিৰ অফিচটোতে আছে। তাৰ ওচৰত আমি তিনিদিনীয়া হেৰি কৰ্মসূচীৰে আমি তাত আমি কেইবাখন ড্ৰামা আমি কৰিছিলোঁ। তাৰপিছত মই এই আমাৰ যিটো তোমাৰ বৰপেটা ৰোডৰ মাজমজিয়াতে আছে তোমাৰ জয়ন্ত হাজৰিকা সংঘ, তাৰে মই আজীৱন মানে তাৰে প্ৰেচিডেণ্ট, এইটো পাৰ্পিচুৱেল প্ৰেচিডেণ্ট অফ, পাৰ্পিচুৱেল বুলি ক'ব লাগিব, পাৰ্পিচুৱেল প্ৰেচিডেণ্ট অফ জয়ন্ত হাজৰিকা সংঘ। হা, তাৰপিছততো মানে এনেকুৱা বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যনৰ লগত মই আছোঁ, সৰু সুৰা অৰ্গেনাইজেশ্যনৰ লগত। কিন্তু শিক্ষাৰ ক্ষেত্ৰত তুমি যদি মোক সোধা, তেতিয়াহ'লে মই প্ৰথমতে মোৰ বন্ধু, অতি প্ৰিয় বন্ধু আছিলে সুশান্ত দত্ত, তেওঁ কমাৰ্চৰ আছিলে, পিছত ইউনিভাৰ্চিটিতো চাকৰি যোৱাৰ পিছত ৰিটায়াৰমেণ্টৰ পিছত তেওঁ ইউনিভাৰ্চিটিতো কাম কৰিছিলে। তেওঁৰ লগত মিলি 2003ত মই আৰম্ভ কৰিছিলোঁ ইয়াত এখন স্কুল, স্কুলখন হ'ল মানস ভেলি একাডেমি। মাত্ৰ ছজন ল'ৰাক লৈ মই সেই স্কুলখন আৰম্ভ কৰিছিলোঁ, একমাত্ৰ এটা কাৰণত যে লোৱাৰ আছামত ক'তো তেনেকুৱা ধৰণৰ চেণ্ট্ৰেল স্কুল নাই আৰু CBSE স্কুল নাই, আৰু আমাৰ ল'ৰা ছোৱালী এখানে নেশ্যনেল চাৰ্টিফিকেট পাব পাছ কৰাৰ কাৰণে, আৰু শিক্ষাৰ উন্নতি হ'ব মোৰ জেগাখিনিৰ, আৰু তাৰে কাৰণে অহপুৰুষাৰ্থ কৰি প্ৰায় 12 বছৰ দিন ৰাত একাকাৰ কৰি, কিন্তু মই কোনো শ্বেয়াৰ হোল্ডাৰ মই নহয় দেই, মই ৰুমো দিবা, মই কোনো ধৰণৰ হেৰিত মই শ্বেয়াৰ হোল্ডাৰ নাই, শ্বেয়াৰ হোল্ডাৰ মই নহয়, মই কেৱল নিস্বাৰ্থভাৱে মই কাম কৰিছিলোঁ তাৰে কাৰণে। আৰু স্কুলখনক মই বৰ্তমান আজি প্ৰায় 5 বছৰ আগত মই যেতিয়া ৰিটায়াৰ্ড হৈ গ'লোঁ, তেতিয়া মোৰ কেইজনমান খুব ঘনিষ্ঠ কেইজনমান ছাত্ৰক লৈ আৰু কিছুমান MA MCOM পাছ কৰা কিছুমান ল'ৰা ছোৱালীক মই অলপমান মুখত ভাত দিবৰ কাৰণে মই এখন এতিয়া মানে মানে এখন হায়াৰ ছেকেণ্ডাৰী জুনিয়ৰ কলেজ এখন মই আৰম্ভ কৰিছোঁ। মই কৰা নাই, তেওঁলোকে কৰিছে, মই তাৰ মই প্ৰেচিডেণ্ট আৰু সুশান্ত দত্ত চিফ মেণ্টৰ আৰু আমাৰ দাসগুপ্তা, শংকৰ দাসগুপ্তা তেওঁ মেণ্টৰ হিচাপে আমি এই স্কুলখন হেৰি কৰি আছোঁ। আৰু এইখন স্কুলতো আমাৰ কথা হ'ল কি, আজিলৈকে বৰপেটা ডিষ্ট্ৰিক্টত বৰ্তমান যিখিনি ৰিজাল্ট হৈ আছে 5 বছৰত, একদম গৰীব দুখীয়া ল'ৰা ছোৱালীখিনিক যিয়ে একো দিব নোৱাৰে তেওঁলোকক ফ্ৰী, খুব কম কষ্ট, খুব কম পৰি হেৰি কৰি আমি সেই ল'ৰা ছোৱালীখিনিক ওপৰত বহুত ভাল ৰিজাল্ট, আমাৰ ৰিজাল্ট একদম ষ্টুপেণ্ডাছ ৰিজাল্ট, মানে প্ৰত্যেক বছৰে 5-6জনে আমাৰ ডিষ্টিংচন পায়। বৰপেটা ৰোড আদৰ্শ একাডেমি, নামটোৱে হ'ল আদৰ্শ, কিন্তু আইডিয়াল বছৰত আৰম্ভ কৰিছোঁ, সুন্দৰকৈ চলি আছে। আমাৰ কলেজখনৰ কথা হৈছে কি, আমি 500 ল'ৰা ছোৱালী নলওঁ, আমাৰ কমাৰ্চৰ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰত আমি বাছা বাছা 50টা, বাছা বাছা মানে কিন্তু খুব ভাল ল'ৰা ছোৱালী নাপাওঁ, কাষত গভৰ্ণমেণ্ট স্কুলত গুচি কলেজত গুচি যায়, তথাপিও তাৰ মাজত উলিয়াই ল'ৰা ছোৱালীখিনি 50টা, তাৰমানে 200 ফাৰ্ষ্ট ইয়াৰ এণ্ড ছেকেণ্ড ইয়াৰ আমি 200তকৈ বেছি ল'ৰা ছোৱালী লোৱা নাই। কথা হৈছে 32% পৰা বাচ্চাটোকো আমি তাক কেনেকৈ 80% দিব পাৰোঁ, সেইটো অলপমান ধান্দা। তাৰে কাৰণে আমাৰ কলেজত কোনোদিন ক্লাছ মিছ নাযায় কোনো কাৰণত, আৰু টিচাৰে 24 আৱাৰ্ছ ৰাউণ্ড দি ক্লক সেই ল'ৰাজনৰ লগত সমস্যা সমাধানৰ কাৰণে লাগি থাকে। আৰু একচুৱেলি সেইকাৰণে মই এই কলেজখনৰ লগত আছোঁ, কাৰণ মোৰ জীৱনটো মই তেনেকৈ কটাইছোঁতো, গতিকে মই 2 নম্বৰী কৰা মানুহৰ লগত মই নাথাকোঁ। আৰু মোৰ সেইকাৰণে যিকেইজন ছাত্ৰ মোৰ, তেওঁলোকেও মোক জানে, আৰু আমাৰ একচুৱেলি আমাৰ ইংগিতত তেওঁলোকে কামখিনি কৰি আছে, তাৰ কাৰণে মই অত্যন্ত আনন্দিত। প্ৰাসংগিক প্ৰশ্ন সুধিব বিচাৰিছোঁ, প্ৰশ্নটো হ'ল আজি অসমীয়া আৰু বঙালী, অসম আৰু অসমীয়া আৰু বাংলা আৰু বঙালী, বঙালী ইয়াৰ লগত অসমৰ সম্বন্ধ হেজাৰ বছৰীয়া। তো দুটা সংস্কৃতিৰ যদি কোনো ভাষা গোষ্ঠীৰ মাজত মিল আছে, ভাষিকভাৱে আৰু সাংস্কৃতিকভাৱে যদি মিল আছে বাঙালী আৰু অসমীয়া, অসমীয়া মাজত ইয়াত যে নিকট মানে সম্বন্ধীয় বেলেগ ভাষা গোষ্ঠী নাই, তো তেওঁলোক বহু মানে বহু প্ৰজন্ম ধৰি অসমত বাস কৰে আৰু তেওঁলোক অসমৰে বাসিন্দা, অসমৰ নাগৰিক, এই দুটা ভাষা গোষ্ঠীৰ মানুহৰ মাজত এটা সংঘাত সৃষ্টি কৰিবলৈ, এটা সৃষ্টি মানে কৰিবলৈ প্ৰচেষ্টাটা চলি আছে, চলি আছে, আৰু ইয়াতে কিছু কাৰ হেৰি আছে বিজ্ঞজনে বুজি পায়,
ঘটনাটো হ'ল, মোৰ প্ৰশ্নটো হ'ল কি যে এই যে দুটা ভাষাগোষ্ঠীৰ মানুহ, তাৰে অসমত থকা বঙালী মানুহকে নিজকে অসমীয়া ভাষী বঙালী হিন্দু বা বাংলা ভাষী অসমীয়া যিকোনোভাৱেই হওক তেওঁলোকে পৰিচয় দিব খোজে, তেওঁলোকৰ লগত পশ্চিমবংগৰ বঙালীসকলৰ বহুত মানে মৌলিক পাৰ্থক্যও আহি পৰিছে। তো এই দুটা জন মানে ভাষাগোষ্ঠীৰ মানুহৰ মাজত এটা সংঘাতৰ সৃষ্টি কৰাৰ যিটো পৰিৱেশ সৃষ্টি হৈছে আজি বহু বছৰ ধৰি, কিছু বছৰ বুলি নহয় বহু বছৰ, এই বিষয়টো আপুনি এজন শিক্ষক হিচাপে কেনেদৰে বিবেচনা কৰিছে? মই জৱাহৰলাল নেহৰুৰ এটা বাক্য ক'ম, মই তেওঁৰ আত্মজীৱনত পঢ়িছিলোঁ, আত্মজীৱনীখনত, অল ছেক্স ডিজাৰ্ভ ৰেভাৰেঞ্চ ফৰ ওৱান ৰিজন অৰ এনাডাৰ, ডাজ ট্ৰাইং এ মেন ডাজ ৰেচপেক্ট টু হিজ অন ট্ৰাইব এণ্ড ডাজ এক্টিং এ মেন ছাৰ্ভছ হিজ অন ছেক্স এণ্ড ডাজ ৰেচপেক্ট টু দি আদাৰ ছেক্স। মিনিং ইজ এইটোৱে যে এখন জেগাত বিভিন্ন ধৰণৰ ছেক্টৰ মানুহ থাকিব পাৰে, বিভিন্ন ধৰণৰ, বেংগলী থাকিব পাৰে, উৰিয়া থাকিব পাৰে, হিন্দী থাকিব পাৰে, কিবা থাকিব পাৰে, এইটো কস্মপলিটান আমাৰ কালচাৰ, বহু গোটেই ভাৰতবৰ্ষখনেই কস্মপলিটান। ইয়াত এইটো কথা হয় কি যে আমি যেতিয়া এম এ পঢ়ি থাকোঁ, মোৰ এজন পূজনীয় শিক্ষক আছিল ভৱেন বৰুৱা ছাৰ, এজন বিখ্যাত কবি অসমৰ, হিৰিংগোহাঁই ছাৰো আছিলে, তাৰপিছত বিভিন্ন প্ৰফেচাৰবিলাক কৈছিল যে অসমীয়া ভাষাৰ লগত তুমি বেংগলী ভাষাটোও শিকিবলৈ যত্ন কৰিবা, শৰৎ চন্দ্ৰ ৰবীন্দ্ৰনাথ তুমি পঢ়িবা, সাহিত্যৰ কাৰণে, কাৰণ বোলে ছাৰ আমি তো শ্বেক্সপিয়াৰ পঢ়িছোঁ, মই আৰু কিয় ৰবীন্দ্ৰনাথ পঢ়িব লাগে, কৈছে বুলি নহয়, ভাৰতীয় যদি সংস্কৃতিৰ ওপৰত তুমি জানিব খোজা তুমি ৰবীন্দ্ৰনাথ পঢ়িব লাগিব। আৰু তেওঁলোক খুব ৰবীন্দ্ৰনাথৰ কিন্তু বিৰাট, তেওঁলোক সৰুতে আপুনি খুব অসাধ্যম আছিল, একদম সত্য কথা, এইটো অলপ ক'ব নেকি আপোনাৰ? বৰ অসাধ্যম আছিল সেই জীৱনৰ কথাটো অলপ কম, মোৰ বাইদেউ তিনিজনী, তাৰপিছত মোৰ জন্ম, মোৰ মায়ে প্ৰায়ে কৈছিল যে তিন মেৰ পৰে পুত ঘৰে আছে জমদুত। আপোনাৰ মা কি বঙালী আছিল? না না, মা বেংগলী নাছিল কিন্তু মায়ে বাংলা জানিছিল, আচ্ছা, খুব ভাল জানিছিল। তো প্ৰায় কৈছে তিন মেৰ পৰে পুত ঘৰে আছে জমদুত, মানে মই জমদুতে আছিলোঁ, তাৰমানে ভনীকেইজনীৰ লগত তামাম মই কাজিয়া কৰিছিলোঁ, মাৰপিট মানে বেলেগ ধৰণৰ, আৰু আমাৰ মোৰ আইতা এজনী আছিল, আইতাৰ লগত খং কৰি এবাৰ মই 15-20টা মানে একদম উঠি অহা তামোলৰ পুলি কাটি চেচ কৰি দিছিলোঁ খঙতে, আৰু ঘৰৰ এটা ল'ৰা আছিলোঁ গতিকে মৰমটো বেছিকৈ পাইছিলোঁ। বাইদেউ তিনিজনী যে আছিল, বাইদেউ তিনিজনীয়ে মোক মৰম কৰিছিল, আৰু কথাটো হ'ল কি আমাৰ সৰু সৰু কথাতে কেতিয়াবা কাজিয়া লাগিছিল, যে কাজিয়া লাগি পেলাই মানে এনেকুৱা ঘৰত অত্যাচাৰবিলাক কৰিছিলোঁ আৰু সেই সময়ত, তেতিয়া মই একদম সৰু সৰু 8-9 বছৰীয়া। গাঁৱত সেই সময়ত বানপানী আহে, বানপানীত মাছ ধৰিব যাওঁ, ডাঙৰ ডাঙৰ মাছবিলাক আমি দেখা পাওঁ ৰাস্তাৰ ওপৰত জঁপিয়াই, হ্যাঁ, মানে সেইবিলাক একোটা মানে অকল্পনীয়, সেইবিলাক দিনৰ কথা ভাবিলে কেতিয়াও আমি নষ্টালিক হৈ যাওঁ। আৰু জনাক ৰাতি পথাৰে পথাৰে ডাঙৰ ডাঙৰ মানে চপৰাবিলাক গচকি গচকি দূৰলৈকে ফুৰিবলৈ যোৱা, সেইবিলাকো কাম কৰিছিলোঁ। আপোনালোকে ভেলাঘৰ বান্ধিছিল? ভেলাঘৰ বান্ধিছিলোঁ, ভেলাঘৰৰ নৰাবিলাক টানিছিলোঁ, সেইবিলাক টানি আমি লেটি পগাইছিলোঁ, তাৰপিছত আৰু ভেলা মানে এখন পূজা হয়, মনসা পূজা, প্ৰায় 400 বছৰীয়া পূজা, সেইখন আমাৰ গাঁৱৰ মানুহে কৰে, সেই পূজাখনৰ লগত আমাৰ অটপ্ৰত সম্বন্ধ, আৰু সেইখন আমাৰ মানে একদম হেৰি পূজা, আৰু তাত আমি হেৰি কৰোঁ, আৰু কাষত সৰ্থেবাৰী সভা হয়, সভাত আমি যাওঁ, সেই সময়ত ধুনীয়া ধুনীয়া চাৰ্কেছবিলাক আহে, আজিকালি চাৰ্কাছ নাই, তেতিয়া এই জুবিলি চাৰ্কাছ আহে, তেতিয়া গোল্ডেন চাৰ্কাছ আহে, এই চাৰ্কাছবিলাক চাওঁ, ৰাতি খোজকাঢ়ি কাঢ়ি, সেই সময়ত বাছ নাই, জোনাক ৰাতি খোজকাঢ়ি কাঢ়ি শিলৰ ওপৰেৰে খালী ভৰি আহি যাব, আমাৰ চেণ্ডেল টেণ্ডেল নাছিলে, ৰজাদিনীয়া বামুণ, তেওঁলোকৰ আমিও তেনেকুৱা ৰজাদিনীয়া পৰিয়াল, আমাক কনৌজৰ পৰা আমি আহিছিলোঁ, আমাৰ প্ৰথম পুৰুষজনৰ নাম আছিল আমাৰ জোনুনাথ, দ্বিতীয় পুৰুষজনৰ নাম আছিল শংকৰচন, মহেন্দ্ৰ, দেউপতি, উমাপতি, আৰু মই দুজনমানৰ নাম পাহৰিছোঁ, তে মানে আমাৰ সেই কনৌজৰ পৰা অহা যিটো এটা ঠাল, সেই ঠালটো আমাক তাত তেওঁ ৰজা বহাইছিলে, আজি 600 বছৰ বা 500 বছৰ আগৰ কথা। তাৰপিছতেই সমাজৰ লগত আমি মিলি গ'লোঁ, আৰু আমাৰ বংশৰেই মানে আমাৰ পূৰ্বপুৰুষ দুজনে বিশেষকৈ ৰুদ্ৰসিংহৰ দ্বাৰাই বহুত পৰিমাণে তেওঁলোকে মানে হেৰি পাইছিলে, সন্মান পাইছিলে, এজনে তেওঁ হেৰি কৰিছিলে অসমীয়া ৰামায়ণৰ শান্তি পৰ্বটো তেওঁ অনুবাদ কৰি, তেওঁ অসমীয়া ৰামায়ণৰ শান্তি পৰ্ব যিটো শান্তি পৰ্বটো তেখেতে লিখিছিলে। কি হয়
বেংগলত যেনেকৈ ভট্টাচাৰ্যী, আমাৰ ইয়াতে ভট্টাচাৰ্যবিলাকে টোল পাতে, তাৰমানে অধ্যাপনা কৰে, সেইকাৰণে আমি অধ্যাপক অধ্যাপনা কৰে ষ্টুডেণ্টছবিলাক আছে আছে সেইটো আছে খুব প্ৰাসংগিক না ভূপেন হাজৰিকাৰ নোবেল প্ৰাইজ পাব লাগিছিল আজি যদি তোমাৰ মিলে হয় বব ডিলানে যদি নোবেল প্ৰাইজ পাবে পাব পাৰে গান গোৱাৰ ক্ষেত্ৰত যে ভূপেন হাজৰিকা কেলে নাপালে বব ডিলানে ভূপেন হাজৰিকাৰ গান গাই তেনেকুৱাকৈতো ৰাইজৰ মাজত তেওঁ নিজে কৈছে সেই কথাটো যে আন আনন ইণ্ডিয়ান হি কেম হিয়াৰ নেম ভূপেন হাজৰিকা এণ্ড হি চেং এণ্ড আই ৱাজ মেচমেৰাইজ বাই হিজ চং বাট আই ডোণ্ট নো হোৱেৰ দেট মেন ইজ লষ্ট হি ইজ ন' মোৰ হি ইজ হোৱেৰ আই ডোণ্ট নো আৰু সেই ভূপেন হাজৰিকাৰ মানে হেৰি ফ'ল' কৰিয়ে তেওঁ গান গাইছে আৰু আজিতো ৱৰ্ল্ড ফেমাছ একদম বব ডিলানৰ নাম কোনো নাজানা নাই চবেই জানে নোবেল প্ৰাইজ পাইছে যে আজি ভূপেন হাজৰিকা একচুৱেলি নোবেল প্ৰাইজ পাব লাগিছে ছাৰ আমি বহুখিনি কথা পাতিলোঁ অন্তিমত আপুনি মানে একেবাৰে শেষৰ শাৰী বাক্য কি ক'ব শেষৰ শাৰী মই বাক্য এইটোৱেই ক'ম যে বৰ্তমান সমাজখনত যিবিলাক আখুৰীয়া অসম্প্ৰীতি চলি আছে এইবিলাক নোহোৱা হ'ব লাগে শিক্ষাৰ মানদণ্ড বৃদ্ধি পাইছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আজি বুৰঞ্জী আৰু হেৰি হিষ্ট্ৰী আৰু জিঅ'গ্ৰাফি মানে পাঠ্যক্ৰমত সোমাইছে এইটো বিৰাট ভাল কথা হৈছে কাৰণ হিষ্ট্ৰী আৰু জিঅ'গ্ৰাফি অবিহনে মানুহে একো বুজি নাপায় মই ক'ত থিয় দি আছোঁ হুৱেৰ আই এম হুৱেৰ ডু আই ষ্টেণ্ড সেইকাৰণে জিঅ'গ্ৰাফি দৰকাৰী আৰু মোৰ পূৰ্বপুৰুষৰ বিষয়ে যদি নাজানো কাৰণ এখন আজিকালিতো চব ক্ষেত্ৰত টকা টকাৰ বাহিৰে কামেই নহয় চব টকা কলেজ খুলিলে টকা স্কুল খুলিলে টকা কিবা এটা কৰিলে মানুহক হেল্প কৰিব গ'লে তোমাক যদি মই হেল্প কৰোঁ আজি তোমাক কিবা স্বাৰ্থতে মই হেল্প কৰোঁ মানুহে এই স্বাৰ্থখিনি বাদ দিয়কচোন লিভ ফৰ মেন এতিয়া পৃথিৱীখন য়েছ মানুহ মই সেইকাৰণে ক'লে মানুহে মানুহৰ বাবে নদীত আজি হিমন্ত বিশ্ব শৰ্মা মই ইয়াৰ মাজত কৈছোঁ এই কাৰণে মই কোনো পলিটিক্স কৰা নাই আজি ড্ৰাগছটো যে মহিমূৰ কৰিব খুজিছে কিহৰ কাৰণে কাৰণ ড্ৰাগছৰ কাৰণে আমাৰ সমাজত বহুত বেয়া কাম হৈছে ল'ৰা ছোৱালীবিলাক ধ্বংস হৈ আছে গতিকে এইটো বস্তুৰ পৰা যদি আমি ল'ৰা ছোৱালীখিনিক আঁতৰাই আনিব পাৰোঁ আৰু এই দুনিয়াৰ ভৰকা যে ধাবাবিলাক হৈছে ধাবাবিলাকত যিবিলাক অনৈতিক কাৰ্য চলি আছে এইবিলাকত চৰকাৰেও চকু দিব লাগে পুলিচে চকু দিব লাগে যিবিলাক অনৈতিক কাৰ্য হৈ আছে এই কাৰ্যবিলাকতো মোৰ জীৱনত মই এইবিলাক মই সৰুতে এইবিলাক মই মদ খোৱা মানুহকো দেখা নাই বেয়া কথাটো বেলেগে আমি জীৱনত যিবিলাক বেয়া বেয়া শব্দ শুনো এইবিলাক শব্দ মই সৰু মই জীৱনত শুনা নাই বদমাছি আছিলোঁ কাজিয়া কৰিছিলোঁ কিন্তু আমি এইবিলাক শব্দ নাজানো এইবিলাক মানে কি হৈছে সেইকাৰণে মানে এটা বেয়া সংস্কৃতি জন্ম দিছে এই সংস্কৃতিটো নোহোৱা হ'ব লাগে নহ'লে অসম বুলিয়েই নহয় ভাৰতবৰ্ষই এদিনাখন খুব দুখত পৰি যাব আমি বৰপেটা ৰোডৰ বি এইচ কলেজৰ প্ৰাক্তন ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক শ্ৰীযুত ৰবীন ভট্টাচাৰ্যৰ লগত কথা পাতিলোঁ তেওঁৰ ব্যস্ততাৰ মাজত তেওঁ আমাক যথেষ্টখিনি সময় দিলে আৰু দীৰ্ঘজীৱন কামনা কৰি আজিৰ অনুষ্ঠান ইয়াতে সামৰিছোঁ ধন্যবাদ